আজি আমি ইণ্ডিয়ান পলিটি যিমানখিনি কুৱেশ্যন আছে ক্লিয়াৰ আছে স্ক্ৰীন আজি আমি যিমান পাৰোঁ ইণ্ডিয়ান পলিটিৰ পৰা বস্তুবোৰ ৰিভাইজ কৰিব ট্ৰাই কৰিম ঠিক আছে অডিঅ' ভিডিঅ' ক্লিয়াৰ আছেনে নাই মোক জনাব এবাৰ ঠিকে আছে স্ক্ৰীন এনি প্ৰব্লেম ক্লিয়াৰ আছেনে নাই আৰম্ভ কৰিব পাৰোঁ নে নোৱাৰোঁ ঠিক আছে 10টা বাজি গ'ল আমি আৰম্ভ কৰোঁ প্ৰথম কুৱেশ্যন ভাৰতীয় সংবিধানত ভাৰতৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পদ্ধতি কোনখন দেশৰ পৰা লোৱা হৈছে ঠিক আছে এনচাৰবোৰ আপোনালোকে কৰি যাব যদি পাৰে ইলেকশ্যন অফ প্ৰেচিডেণ্ট ক'ৰ পৰা লোৱা হৈছে ঠিক আছে মই আৰম্ভ কৰোঁ USA নহয় ভুল হৈছে ইলেকশ্যন অফ প্ৰেচিডেণ্ট ব্ৰাইটনেছ বঢ়াই দিব লাগিব ন ঠিক আছে এতিয়া এতিয়া কওক ঠিক আছে দেখা গৈ আছে ন ব্ৰাইটনেছটো আৰু ইয়াতকৈ বঢ়াব নোৱাৰোঁ অ'কে আয়াৰলেণ্ড নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং শ্বেডিউলছ ডিলছ উইথ দ্য এডমিনিষ্ট্ৰেশ্যন অফ ট্ৰাইবেল এৰিয়া ইন আছাম তলৰ কোনখন অনুসূচিত অসমৰ জনজাতীয় অঞ্চলৰ প্ৰশাসনৰ বিষয়ে আলোচনা আছে 5th या 6 পঞ্চম নে ষষ্ঠ দীপজ্যোতি ফুকন 6th অ'কে আমি এই যিখিনি চ'ৰ্চখিনি এবাৰ চাই লওঁ যদি পাৰে ইয়াতে আপোনাৰ লিষ্টখন দিয়া আছে অকল এইটো চালেই নহ'ব বাকীখিনি আপোনালোকে চাব লাগিব সেইকাৰণে মই এবাৰ ওপৰলৈ গৈছোঁ ওপৰলৈ গৈ আপোনালোকক মই এবাৰ দেখাব বিচাৰিছোঁ যে ক'ৰ পৰা কি লোৱা হৈছে আৰু কোনটো ইম্পৰ্টেণ্ট হয় সেইখিনি মই কৈ আছোঁ এইটো আইৰিছ বা আয়াৰলেণ্ডৰ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছিলে ঠিক আছে বাকী যদি চাই আৰু ইম্পৰ্টেণ্ট আপোনালোকে চাব পাৰে ৰুল অফ ল কেতিয়াবা সুধিব পাৰে যে ৰুল অফ ল ক'ৰ পৰা লৈছে ব্ৰিটিছ কনষ্টিটিউশ্যন ঠিক আছে ফাণ্ডামেণ্টেল ৰাইটছ US কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছিলে ঠিক আছে
দেন আৰু কেইটামান চাব পাৰে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি DPSP অলছ' ফ্ৰম আইৰিছ কনষ্টিটিউশ্যন অ'কে তাৰপাছত আৰু এটা চাব পাৰে আপোনালোকে ফাণ্ডামেণ্টেল ডিউটি ছ'ভিয়েট ইউনিয়ন USSR ঠিক আছে আমি কুৱেশ্যনলৈ যাওঁ বাকী পিকটোতো আপোনালোকে পঢ়িছেই নিশ্চয় ইয়াত বঢ়িয়াকৈ আছে সকলোবোৰ বস্তু পইণ্ট বাই পইণ্ট অ'কে এইটো কওক যে দ্য কনষ্টিটুৱেণ্ট এছেম্বলি হেল্ড ইটছ ফাৰ্ষ্ট মিটিং অন সংবিধান সভাৰ প্ৰথমখন বৈঠক কেতিয়া অনুষ্ঠিত হৈছিলে অ'কে ডিচেম্বৰ 9, 1946 26 নৱেম্বৰ নহয় সংবিধান সভাৰ প্ৰথমখন বৈঠক ইয়াতে মই কেইটামান পইণ্টছ আপোনালোকক দেখাবলৈ গৈ আছোঁ ইয়াতে চাব মন কৰিব এইকেইটা পইণ্ট লিখি থৈ দিব যে কোনদিনাখন কি কি হৈছিলে এইটো কেবিনেট মিছন 1946 আৰু কনষ্টিটিউৱেণ্ট এছেম্বলিৰ প্ৰথম মিটিং 9 ডিচেম্বৰ 1946 অসমীয়াটো আছে 1946 চনৰ 9 ডিচেম্বৰত প্ৰথম সংবিধান সভাৰ বৈঠক অনুষ্ঠিত হৈছিলে অ'কে বাকী আৰু BN Rao ৱাজ দ্য কনষ্টিটিউশ্যনেল এডভাইজাৰ অফ দ্য এছেম্বলি ঠিক আছে সেইটো মনত ৰাখিব আৰু ফাৰ্ষ্ট টেম্পৰৰী প্ৰেচিডেণ্ট আছিলে কোন সচিদানন্দ সিনহা পূৰা একদম পইণ্টকৈ আছে আপোনালোকে ভালদৰে পঢ়ি ল'ব অ'কে আৰু 26 নৱেম্বৰ 1949ত সংবিধানখন কি কৰা হৈছিলে এডপ্ট কৰা হৈছিলে ঠিক আছে 1949 26 নৱেম্বৰত গ্ৰহণ কৰা হৈছিলে বাকী কেতিয়া কি কৰা হৈছিলে সকলোবোৰ বস্তু ইয়াতো ধুনীয়াকৈ লিখা হৈ আছে আপোনালোকে মন দিব যে 1947 22 জুলাই 1947ত কি কৰিছিলে নেশ্যনেল ফ্লেগ এডপ্ট কৰা হৈছিল ডেটটো মনত ৰাখিব আৰু নেশ্যনেল এণ্ডেম যিটো ৰাষ্ট্ৰীয় সংগীত 24 জানুৱাৰী 1950 চনত কি কৰা হৈছিল এডপ্ট কৰা হৈছিলে আৰু ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ প্ৰথমজন প্ৰেচিডেণ্ট ৰাষ্ট্ৰপতি 24 জানুৱাৰী 1950 চনত ইলেক্ট কৰা হৈছিলে ঠিক আছে এই ফেক্টছখিনি আপোনালোকে মনত ৰাখিব ইয়াৰ পৰা কুৱেশ্যন আপোনালোকক দিব পাৰে যিকোনো এক্সামত আসাম পুলিচেই হওক বা DME হওক এইখিনি আপোনালোকে চাব লাগিব বাকী কমিটিখিনি চাই থ'ব যে কমিটিত কোন কোন মেম্বাৰ আছে কাৰণ আমি বহুবাৰ দেখিছোঁ যে কমিটিৰ পৰা কুৱেশ্যন আহে ঠিক আছে ড্ৰাফটিং কমিটিত কোন কোন মেম্বাৰ আছিলে এইকেইজন আপোনালোকৰ ভালদৰে মন কৰিব যে এইখন ড্ৰাফটিং কমিটি নহয় এখন যিখন কংগ্ৰেছে স্পেচিয়েল কমিটি বনাইছিলে তাৰ মেম্বাৰখিনি ঠিক আছে বাকী ড্ৰাফটিং কমিটিৰ মেম্বাৰখিনি ভালদৰে মনত ৰাখি থৈ দিয়ক ডক্টৰ BR আম্বেদকাৰ N গোপালস্বামী আয়াংগাৰ আল্লাদি কৃষ্ণস্বামী আয়াৰ ডক্টৰ KM মুন্সি ছাইয়দ মহম্মদ ছাদুল্লাহ এজন অসমৰ হয় সুধিব পাৰে যে ড্ৰাফটিং কমিটিত তলৰ কোনজন ব্যক্তি অসমৰ আছিল ঠিক আছে তাৰপাছত N মাধৱ ৰাও TT কৃষ্ণ মাছাৰী ঠিক আছে এইকেইজন হৈছে আপোনাৰ এই 7জন ড্ৰাফটিং কমিটিৰ মেম্বাৰ একদম মনত ৰাখি থৈ দিব কোন হয় কোন নহয় তেনেকুৱা কুৱেশ্যন সুধিব অ'কে আমি এতিয়া কুৱেশ্যনলৈকে যাওঁ কাৰণ থিয়ৰী এতিয়া আমি কনচেপ্ট পঢ়ি থাকিলে বহুত সময় লাগিব এইবোৰ অলৰেডি পঢ়োৱা হৈ আছে আপোনালোকে প্লেলিষ্টত যাবগৈ এই কুৱেশ্যনটো কনষ্টিটিউশ্যন ডে ইজ চেলিব্ৰেটেড অন সংবিধান দিৱস কেতিয়া পালন কৰা হয় 26 নৱেম্বৰ 26 নৱেম্বৰ এইটো পাৰিবনে ট্ৰাই কৰক হুইচ অফ দ্য ফলোইং চেণ্টেন্স আৰ কাৰেক্ট যে আমাৰ ভাৰতীয় সংবিধানখনৰ লগত কোনকেইটা শুদ্ধ বুলি সুধিছে 1 নম্বৰটো কৈছে যে ভাৰতত সংসদীয় শাসন ব্যৱস্থা আছে আৰু সংসদীয় শাসন ব্যৱস্থা আছে কেন্দ্ৰ আৰু ৰাজ্য দুয়োটাতে হয় আছে ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী চিষ্টেম অফ গভৰ্ণমেণ্ট বোথ ষ্টেট এণ্ড চেণ্টাৰ 1 কাৰেক্ট দ্য ৱৰ্ল্ড লেংগুৱেজ ৰিটেন কনষ্টিটিউশ্যন ইজ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া বিশ্বৰ আটাইতকৈ দীঘলীয়া লিখিত ক'ত গ'ল আৰে তো 3 নম্বৰটো আছে 3 নম্বৰত কি লিখা আছে দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ ৰিগাৰ্ডেড এজ ফেডাৰেল ইন ফৰ্ম এণ্ড ইউনিটাৰী ইন স্পিৰিট চ' 1, 2 and 3 ইজ কাৰেক্ট
চাৰিখন যদি চাই দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ পাৰ্টলি ৰিজিড এণ্ড পাৰ্টলি ফ্লেক্সিবল এইটো শুদ্ধ গতিকে ডি ইজ কাৰেক্ট অ'কে আই থিংক আপোনালোকে ফিচাৰ্ছখিনি পঢ়িছে নাও নেক্সট কুৱেশ্যন ইয়াত কৈছে যে হু প্ৰিচাইডছ অভাৰ দ্য জইণ্ট ছেশ্যন অফ বোথ হাউচেছ অফ পাৰ্লিয়ামেণ্ট ইন ইণ্ডিয়া ভাৰতত সংসদৰ দুয়োটা সদনৰ যুটীয়া অধিৱেশনৰ সভাপতিত্ব কোনে কৰে নো ভাইচ প্ৰেচিডেণ্ট নহয় জইণ্ট ছেশ্যন ভাইচ প্ৰেচিডেণ্ট নহয় প্ৰেচিডেণ্ট অফ ইণ্ডিয়া নহয় ভুল নকৰিব জইণ্ট ছেশ্যন দ্য স্পীকাৰ অফ লোকসভা নাও এইটোতো কৰাই হৈ আছে এক্সিকিউটিভ ইজ ৰেছপন্সিবল টু লেজিছলেচাৰ ঠিক আছে পাৰ্লিয়ামেণ্টাৰী ৱাই বিকজ কাৰ্যবাহী বিধায়িনী দলৰ প্ৰতি দায়াবদ্ধ অ'কে নেক্সট পেজলৈ যাওঁ ইয়াত কৈছে যে হোৱাট ৱাজ দ্য ইনিচিয়েল নাম্বাৰ অফ মেম্বাৰ্ছ অফ কনষ্টিটুৱেণ্ট এছেম্বলি কনষ্টিটিউটেড টু ড্ৰাফ্ট দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ভাৰতৰ সংবিধানৰ খচৰা প্ৰস্তুতৰ বাবে গঠন কৰা সংবিধান সভাৰ প্ৰাৰম্ভিক সদস্যৰ সংখ্যা কিমান আছিলে কিমান আছিলে 389 Are you sure? Okay. Next question to Korok. The Constituent Assembly was from under which of the following? তলত উল্লেখ কৰা কোনটোৰ অধীনত সংবিধান সভা গঠন কৰা হৈছিল Mountbatten Plan, Cabinet Mission Plan, Indian Independence Act 1947, Waddell Plan. Important question etu. কি হ'ব ওকে ক্যাবিনেট মিশন প্ল্যান ঠিক আছে 389 Next question. Who presided over the first meeting of the Constituent Assembly in 1946? 1946 চনত সংবিধান সভাৰ প্ৰথমখন বৈঠকৰ সভাপতিত্ব কোনে কৰিছিল ডি শিওৰ নে বি আৰ আম্বেদকাৰ কোন আছিল Okay, so Siddhananda Sinha. মনত ৰাখিব Who is considered to be the architect of Indian Constitution? ভাৰতীয় সংবিধানৰ স্থপতি কাক বুলি গণ্য কৰা হয় বি নে চি আম্বেদকাৰ নে ৰাজেন্দ্ৰ প্ৰসাদ বি আৰ আম্বেদকাৰ Okay, next question. The Constitution of India is drafted by তলৰ কোনটোৰ দ্বাৰা ভাৰতৰ সংবিধানৰ খচৰা প্ৰস্তুত কৰা হৈছিল ব্ৰিটিছ পাৰ্লিয়ামেণ্ট কনষ্টিটুৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া মেম্বাৰ্ছ অফ দ্য প্ৰভিন্সিয়েল লেজিছলেচাৰ অফ দ্য ষ্টেট পিপল অফ ইণ্ডিয়া কাৰ দ্বাৰা চি চি কোনে কৈছে পূবাশ্ৰী নহয় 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 চাওক ইয়াৰ ৰেকৰ্ডেড ক্লাছ নাপাব লাইভ ক্লাছে কৰিব লাগিব ঠিক আছে লাইভত যিখিনি পাই সিমানখিনি বি সংবিধান সভা The idea of Constituent Assembly for India was put forward first time in 1934 by কোনে যে ভাৰতৰ এখন সংবিধান সভাৰ ধাৰণাটো 1934 চনত দৃঢ় সময়ৰ বাবে আগবঢ়াইছিল কোনে বিনিতাই কৈছে এম এন ৰয় চি এতিয়ালৈকে আমি চি পাই আছো আৰু অলপমান ট্ৰাই কৰক
কি হয় ঠিক আছে এম এন ৰয় নেক্সট কুৱেশ্যন ইয়াত কৈছে যে মেম্বাৰ অফ Constituent Assembly were all elected, all nominated, partly elected and partly nominated British representative. কি হয় এইটো এই কুৱেশ্যনটো Anyone? C. Are you ঠিকে আছে Okay. Partly elected and partly nominated. ঠিক আছে উপাশ্ৰী KSGS আসামৰ পৰা ষ্টাডি কৰক আৰামছে বঢ়িয়াকৈ প্লেলিষ্টত যাওক ধুনীয়াকৈ সকলোবোৰ বস্তু আছে একদম এই বস্তুবোৰ পঢ়া হৈ আছে কনচেপ্ট পঢ়া হৈ আছে একো এৰি থৈ দিয়া নাই ফ্ৰী অফ কষ্ট আপোনালোকে সকলোবোৰ ছাবজেক্ট পঢ়িব পাৰিব আৰু এই পিডিএফবোৰ যদি লাগে 8822614404 কণ্টেক্ট কৰক তেতিয়াহ'লে আপোনালোকে পাই যাব ঠিক আছে নাও দ্য প্ৰিয়াম্বল অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ বৰড ফ্ৰম হুইচ কাণ্ট্ৰি নিবিৰ মৰাণ পাব পিডিএফ পাব সকলো ছাবজেক্টৰে পাব এনেকৈ অসমীয়া ইংৰাজী দুইটাতে আছে সকলো ছাবজেক্ট জিঅ'গ্ৰাফী ইকনমি হিষ্ট্ৰী জেনেৰেল ছায়েন্স ইংলিছ না ফ্ৰী অফ কষ্ট নহয় ফ্ৰী অফ কষ্ট যদি আপোনালোকে চাব বিচাৰে ইউটিউব প্লেলিষ্টত যাওক পঢ়োৱা হৈ আছে অ'কে প্ৰিয়াম্বল ক'ৰ পৰা লোৱা হৈছিল এইমাত্ৰ আমি চাই আহিলোঁ প্ৰিয়াম্বল ক'ৰ পৰা লোৱা হৈছিল আমেৰিকা হয়নে নহয় অলপ ভালদৰে চিন্তা কৰক হয়নে নহয় অ'কে আমেৰিকান ঠিক আছে প্ৰিয়াম্বল আমেৰিকান ভুল নকৰিব আজিয়ে ভুল কৰক পৰীক্ষাত ভুল নকৰিব নেক্সট কুৱেশ্যন এইটো মই কৈছিলোঁ কিমান আছিল 389 ষ্ট্ৰেংথ আছিলে কিহৰ কনষ্টিটুৱেণ্ট এছেম্বলিৰ অ'কে 15টা ছিট কোনে জিকিছিলে ইণ্ডিপেণ্ডেণ্ট এইখিনি মনত ৰাখিব 73 মুছলিম লীগে জয়ী হৈছিল 93 প্ৰিন্সলি ষ্টেট 208 ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ অ'কে আৰু ইয়াতে লিখা আছে হাউ মেনি ছিটছ ৱেৰ অ'ন বাই মুছলিম লীগ ইন দ্য কনষ্টিটুৱেণ্ট এছেম্বলি ইলেকশ্যন এইখিনি নমিনেটেড আছিলে বাকী মুছলিম লীগে কিমানখন জিকিছিলে 73 অ'কে ঠিক আছে নেক্সট কুৱেশ্যন হা এইটো কওক ইয়াত কৈছে হাউ মেনি টাইপছ অফ জাষ্টিছ আৰ মেনশ্যন ইন দ্য প্ৰিয়াম্বল প্ৰস্তাৱনাত কিমান প্ৰকাৰৰ ন্যায়ৰ উল্লেখ আছে হাউ মেনি টাইপছ অফ জাষ্টিছ 2 3 4 5 ৰুবাই কৈছে 3 আয়ান গগৈ কৈছে 4 মুকুন্দ গোহাঁই কৈছে 3 বাট কাৰেক্ট এনচাৰ ইজ 3 ঠিক আছে কি মই দেখাই আছোঁ অলপ পিছত গম পাই যাব এতিয়া এইখিনি কুৱেশ্যনে আছে গোটেই ইয়াত কৈছে হুইচ অফ দ্য ফলোয়িং নট এ মেম্বাৰ অফ কনষ্টিটুৱেণ্ট এছেম্বলি ইয়াত ভুল থাকিব পাৰে মাৰ্ক হৈ আছে বুলি যে শুদ্ধ থাকিব কথা নাই কি হ'ব তলৰ কোনজন সংবিধান সভাৰ সদস্য নাছিল গান্ধীজী সঁচাই নে এইচ চি মুখাৰ্জী অ'কে মহাত্মা গান্ধী সংবিধান সভাৰ সদস্য নাছিলে এইটো কৰক যে হুইচ অফ দ্য ফলোয়িং ৱৰ্ডছ ৱাজ নট এডেড ইন দ্য প্ৰিয়াম্বল বাই দ্য 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট 1947 যে ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত তলৰ কোনটো 42 সংখ্যক সাংবিধানিক সংশোধনী আইনৰ দ্বাৰা যোগ কৰা নাছিলে ছ'চিয়েলিষ্ট ছেকুলাৰ ইণ্টিগ্ৰিটি ৰিপাব্লিক কোনটো কৰা নাছিলে আইন ইণ্টিগ্ৰিটিও কৈছে ৰিপাব্লিকো কৈছে আৰু ট্ৰাই কৰক কিমান মানুহ আছে মানুহ নাইচোন বেছি মই বহুতেই চাই চালি ভাবিছিলোঁ ক'ত যায় মানুহসমূহ ভাল ভাল ক্লাছ অনাৰ সময়ত ৰিপাব্লিক মন ৰাখিব যে ছ'চিয়েলিষ্ট ছেকুলাৰ ইণ্টিগ্ৰিটি এই তিনিটা 42nd এমেণ্ডমেণ্ট 1976ত কি কৰা হৈছিলে এড কৰা হৈছিলে ঠিক আছে এই তিনিটা কৰা হৈছিলে এইটো আমাৰ প্ৰথমৰ পৰাই আছিলে অ'কে ভুল নকৰিব পৰীক্ষাত
সেইটো অন হুইচ ডেট কনষ্টিটুৱেণ্ট এছেম্বলি হেড এডপ্টেড দ্য কনষ্টিটিউশ্যন কোন তাৰিখত সংবিধান সভাই গৃহীত কৰিছিল সংবিধান ঠিক আছে সেইটো ভালদৰে এনচাৰ দিব ৰুবাই কৈছে বি আয়ন গগৈ কৈছে এ পৰীক্ষাত ভুল নকৰিব গৃহীত যদি সোধে যে কিমান চনত এডপ্ট কৰা হৈছিলে দেন 26 নৱেম্বৰ 1949 যদি কয় কেতিয়াৰ পৰা লাগু হৈছিল 26 জানুৱাৰী 1950 পৰা ঠিক আছে ইয়াৰ পৰা লাগু কৰা হৈছিল এডপ্ট কৰিছিল ইমান তাৰিখে 26 সৰু মিষ্টেক কম নকৰিব ওকে নাও নেক্সট কুৱেশ্যন এইটো কৰক যে দ্য ডেমক্ৰেটিক ইজ ইউজড ইন প্ৰিয়াম্বুল এ বৰ্ডাৰ চেঞ্চ অফ ডেমক্ৰেটিক মিনছ প্ৰস্তাৱনাত যে গণতান্ত্ৰিক শব্দটো ব্যৱহাৰ কৰা হৈছে এই গণতন্ত্ৰ বা ডেমক্ৰেটিকৰ বহল অৰ্থ কি পলিটিকেল ডেমক্ৰেসি অনলি সোশিয়াল ডেমক্ৰেসি অনলি ইকনমিক ডেমক্ৰেসি অনলি অল ভালদৰে এইটো ভালদৰে আপোনালোকে ভাবক যে ৰাজনৈতিক গণতন্ত্ৰ সামাজিক অৰ্থনৈতিক অল ঠিক আছে লক কৰি দিওঁ ওকে এইটো কৰক দ্য ছ'চিয়েলিজম ইজ বেছড অন ভাৰতৰ যিটো ছ'চিয়েলিজম কিহৰ ওপৰত বেছ কৰা মাৰ্কছিজম ৰুছিয়ান চাইনিজ গান্ধীয়ান ভাৰতৰ সমাজবাদৰ ভিত্তি কি আয়ন গগৈ ৰুবায়া গান্ধীয়ান ওকে গান্ধীয়ান ঠিক আছে নেক্সট কুৱেশ্যন এইকেইটা কৰা হৈ আছে নাই এইটো ভুল হৈ আছে ঠিক আছে এইটো ভুল আছে হু ষ্টেটেড ডেট দ্য প্ৰিয়াম্বুল ইজ দ্য হৰস্কোপ অফ আৱাৰ ছভাৰেইন ডেমক্ৰেটিক ৰিপাব্লিক কোনে কৈছিল যে প্ৰস্তাৱনাখন হৈছে আমাৰ সাৰ্বভৌম গণতান্ত্ৰিক গণৰাজ্যৰ ৰাশিফল কোনে কৈছিলে কে এম মুন্সি ছাৰ আল্লাদি কৃষ্ণস্বামী আয়াৰ পণ্ডিত ঠাকুৰ দাস ভাৰ্গৱ এণ্ড আৰ্নেষ্ট বাৰ্কাৰ কোনে কৈছিলে যে প্ৰিয়াম্বুল ইজ দ্য হৰস্কোপ অফ আৱাৰ ছভাৰেইন ডেমক্ৰেটিক ৰিপাব্লিক নাই ইয়াত এ মাৰ্ক কৰা আছে বুলি এ নহ'ব পাৰে ঠিক আছে ওকে আয়ন গগৈ কৈছে এ ৰুবাই কৈছে এ বেনিতা এ চাওক বাকী ইংলিছ জেনেৰেল চায়েন্স সকলোবোৰ ছাবজেক্ট চলি আছে আপোনালোকে চাব ৱৰ্ল্ড জিঅ'গ্ৰাফি ইকনমি অ'কে কে এম মুন্সি মনত ৰাখিব কে এম মুন্সিয়ে কৈছিলে এনেকুৱা কুৱেশ্যনবোৰ কেতিয়াবা পাব পাৰে ইয়াত কৈছে যে হুইচ অফ দ্য ফলোয়িং ইজ নট ট্ৰু এবাউট প্ৰিয়াম্বল প্ৰস্তাৱনাখনৰ বিষয়ে তলৰ কোনটো সত্য নহয় preamble is the part of Indian part of constitution the preamble is neither a source of power to legislature nor a prohibition upon the powers of legislature it is non-justiciable its provision can be enforceable in court of law কি হ'ব ওকে ওকে এইটো ইয়াৰ ওপৰত আমি অলপমান ডিছকাছ কৰিব লাগিব ডাইৰেক্ট যদি মই এনচাৰটো কৈ দিওঁ বুজি নাপাব চ' ফৰ নাও আপোনালোকে এইটো ইটছ প্ৰভিজন কেন বি এনফৰ্চেবল ইন দ্য কোৰ্ট অফ ল' ঠিক আছে ইট ইজ ঠিক আছে এইটো হ'ব নট ট্ৰু সুধিছে আমাক বাকী ইয়াৰ বহুতো মানে ষ্টেপ আগবাঢ়ি আহি আছে ঠিক আছে গতিকে এইটো আমি ডিছকাছ কৰিম এইটো অলপমান ব্ৰড চেঞ্চত ডিছকাছ কৰিব লাগিব এইকেইটা কৰক এইকেইটা আপোনালোকৰ কাৰণে মিলি যাব যে হুইচ অফ দ্য ফলোয়িং ৱৰ্ডছ ইজ নট মেনশ্যনড ইন দ্য প্ৰিয়াম্বল অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া তলৰ ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাত তলৰ কোনটো শব্দৰ উল্লেখ নাই ছভৰেইন ডেমক্ৰেটিক ছেকুলাৰ ফেডাৰেল কোনটো নাই আয়ন গগৈ এতিয়া আমি ডিছকাছ কৰিব লাগিব এইটো টপিকৰ ওপৰত এতিয়াৰ কাৰণে এইটো সময় বহুত গুচি যাব কাৰণ বহুকেইটা কেছ আহিছে আমি বহুতকেইটা কেছ ষ্টাডি কৰিব লাগিব অ'কে চ' এতিয়াৰ কাৰণে স্কিপ কৰক এইটো আমি 100% ডিছকাছ কৰিম ইয়াৰ ওপৰত মই এটা ছেশ্যন লৈ আহিম ফেডাৰেল ঠিক আছে এইটো সংবিধানৰ প্ৰস্তাৱনাত উল্লেখ নাই এইটো কৰক ঠিক আছে এইটো এতিয়াৰ কাৰণে এৰি দিয়ক আমি অলপমান ডিছকাছ কৰিব লাগিব আমি পিছত কৰি আছোঁ বহুতৰে কনফিউজন লাগে এইকেইটাত তাৰ পাছত আমি ইয়াতে পাৰ্টছ অফ দ্য কনষ্টিটিউশ্যন পাওঁ চ' আপোনালোককতো এইখিনি দিয়া হৈছে এইখিনি পঢ়োৱা হৈছে থিয়ৰিখিনি তো কুৱেশ্যনখিনিকে কৰোঁ আমি
পুৰা পইণ্ট ৱাইজ আছে, চাই ল'ব পাৰিব। বাহ, কুৱেশ্যন ক'ত আছে? অ'কে, এইটো কৰক। হুইচ পাৰ্ট অফ কনষ্টিটিউশ্যন হেজ ফাণ্ডামেণ্টেল ৰাইটছ? কোনটো পাৰ্টত আছে? কোনটো পাৰ্টত ফাণ্ডামেণ্টেল ৰাইটছ আছে? ষ্টিল কোনে লিখিছিল এইটো? পাৰ্ট 4, পাৰ্ট 3, পাৰ্ট 3 ফাণ্ডামেণ্টেল ৰাইটছ, পাৰ্ট 4 ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি, ৰাজ্যৰ নিৰ্দেশাত্মক নীতি, 4 ফাণ্ডামেণ্টেল ডিউটিজ। এই তিনিটা মনত ৰাখিবই, ঠিক আছে? 1 ইউনিয়ন এণ্ড ইটছ টেৰিটৰী, 2 চিটিজেনশ্বিপ। এইটো কৰক যে ফাণ্ডামেণ্টেল ৰাইটছ কাম আণ্ডাৰ হুইচ আৰ্টিকেলছ? মৌলিক অধিকাৰ কোনবোৰ অনুচ্ছেদৰ অধীনত আহে? আৰ্টিকেল 12 to 35, আৰ্টিকেল 13 to 35, 13 to 36, 14 to 15। হিমাংশু মালাকাৰ ডি কৈছে, 12 to 35 কৈছে। ঠিক আছে, 12 to 35। এইটো কৰক যে হুইচ অফ দ্য ফলোইং আৰ্টিকেলছ হেজ প্ৰভাইডেড দ্য ৰাইট টু এডুকেশ্যন এজ এ ফাণ্ডামেণ্টেল ৰাইট ফৰ দ্য চিলড্ৰেন এজ বিটুইন 6 to 14? তলৰ কোনটো অনুচ্ছেদে 6 পৰা 14 বছৰৰ ভিতৰৰ শিশুৰ বাবে মৌলিক অধিকাৰ হিচাপে শিক্ষাৰ অধিকাৰ প্ৰদান কৰিছে? 21A, ঠিক আছে, অ'কে, কাৰেক্ট। তাৰপিছত এইখিনি লিখা আছে, আপোনালোকে চাব পাৰিব আৰামছে। এতিয়া আমি হেৰিবোৰ কৰা নাই, জাষ্ট কুৱেশ্যনবোৰ কৰি আছোঁ। যে হুইচ আৰ্টিকেল প্ৰহিবিটছ ডিছক্ৰিমিনেশ্যন বেছড অন ৰিলিজন, ৰেচ, কাষ্ট, ছেক্স অৰ প্লেচ অফ বাৰ্থ? কোনটো অনুচ্ছেদত ধৰ্ম, জাতি, লিংগ বা জন্মস্থানৰ ভিত্তিত বৈষম্য নিষিদ্ধ কৰা হৈছে? কোনটো আৰ্টিকেলত? নিবিৰ বৰণে কৈছে 14, আৰু কোনোবাই ক'ব? অলপমান চিন্তা কৰোঁ। ৰুবাই কৈছে বি। ন। কনফিডেন্স আছেনে নাই? ৰক্তিম হাজৰিকাই কৈছে 15। চাওক, এইখিনি অলপমান ভালদৰে মনত ৰাখিব, মই এটা লিখি থৈছোঁ। চাব, আৰ্টিকেল 12 ডেফিনেশ্যন অফ ষ্টেট, ঠিক আছে, ৰাষ্ট্ৰৰ সংজ্ঞা। 14ত ইকুৱেলিটি বিফৰ ল' এণ্ড ইকুৱেল প্ৰটেকশ্যন অফ ল', এইখিনি পাব। চ' 15ত আপুনি পাব প্ৰহিবিশ্যন অফ ডিছক্ৰিমিনেশ্যন অফ দ্য গ্ৰাউণ্ড অফ ৰিলিজন, ৰেচ, কাষ্ট, ছেক্স অৰ প্লেচ অফ বাৰ্থ, ঠিক আছে, ভুল নকৰিব। আৰু 16ত আছে আপোনাৰ ইকুৱেল অপৰচুনিটি ইন মেটাৰ্ছ অফ পাব্লিক এমপ্লয়মেণ্ট, অ'কে, ৰাজহুৱা বিনিয়োগৰ বিষয়ত সুযোগৰ ক্ষমতা। 14 নহয়, 15, ঠিক আছে। পাহৰি নাযাব সৰু সৰু পইণ্ট, আৰু কুৱেশ্যন ইয়াৰ পৰাই বনাব। ইয়াত কৈছে ইকুৱেলিটি অপৰচুনিটিজ ইন মেটাৰ্ছ অফ পাব্লিক এমপ্লয়মেণ্ট, ৰাজহুৱা নিয়োগৰ বিষয়ত সুযোগৰ ক্ষমতা। এইমাত্ৰ চাই আহিলোঁ আমি, কোনটো আছিল? 16। সেইকাৰণে ৰিভিজন কৰাই আছোঁ আপোনালোকক। হয়, এইটো কৰাই হৈ আছে, এইটোতো কৰাই হৈ গ'ল। নাই, এইটো ভুল হৈ আছে। কওক, হুইচ আৰ্টিকেল গ্যাৰাণ্টিজ দ্য প্ৰহিবিশ্যন অফ ট্ৰেফিক ইন হিউমেন বিংছ এণ্ড ফ'ৰ্চ লেবাৰ? কোনটো অনুচ্ছেদে মানৱ সৰবৰাহৰ নিষেধাজ্ঞা আৰু বলপূৰ্বক শ্ৰমৰ নিশ্চয়তা দিয়ে? কোনটো? $25। 22। আৰে, আপোনালোকক এবাৰ দেখাবই লাগিব। 21 ৰাইট টু এডুকেশ্যন, 21 প্ৰটেকশ্যন অফ লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি, মানে জীৱন আৰু ব্যক্তিগত স্বাধীনতাৰ সুৰক্ষা। যাৰ ইংৰাজীত প্ৰব্লেম হয়, অসমীয়াখিনি পঢ়ি যাব। 23 আছে প্ৰহিবিশ্যন অফ ট্ৰেফিক ইন হিউমেন বিংছ এণ্ড ফ'ৰ্চ লেবাৰ, ঠিক আছে, মানুহৰ সৰবৰাহ আৰু বলপূৰ্বক শ্ৰম নিষিদ্ধ কৰা। 23
এই কিতাপ নাপাহৰিব, এই কিতাপ আপোনালোকৰ বাৰে বাৰে আহিয়ে থাকে। ক'ত গ'ল? আৰে আমি এই কুৱেশ্যনখিনি নকৰিলোঁ নেকি? হাই হাই, কোনটো আছিলে? অ'কে 23। এইটো কৰক যে হুইচ অফ দ্য ফলোইং ফাণ্ডামেণ্টেল ৰাইটছ ইজ এভেইলেবল অনলি টু ইণ্ডিয়ান চিটিজেন। এইটো মই নকৰোঁ। আৰ্টিকেল 14, 15, 17 আৰু 18 ভিতৰত কোনটো, এইকেইটাৰ ভিতৰত কোনটো অনলি ফৰ ইণ্ডিয়ান চিটিজেন, অনলি ফৰ ইণ্ডিয়ান চিটিজেন? এইটো মই নকওঁ। এইটো আপোনালোকৰ কাম, প্লিজ। এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন। কেইটামান আছিলে যিটো অনলি ইণ্ডিয়াৰ কাৰণে পায় আৰু বাকী কেইটামান সকলোৱে পায়। ভালদৰে ভাবক, মই 10 মিনিট সময় দিছোঁ। মই কাৰেক্ট আনচাৰ কাৰোৰ পৰা পোৱা নাই। কৰাই হৈ আছে নহয়, বাৰু যি নহওক। সেইটো জানে DPSP কাম আণ্ডাৰ হুইচ পাৰ্ট অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন? কোনটো পাৰ্টত আহে DPSP? পাৰ্ট 4। ঠিক আছে, DPSP 36ৰ পৰা 51ৰ ভিতৰত আছে। হুইচ অফ দ্য ফলোইং আৰ্টিকেলছ আৰ ফ্ৰম DPSP? তলৰ কোনটো প্ৰবন্ধত, মানে অসমীয়া ট্ৰেঞ্চলেটটো বাদ দিয়ক এতিয়াৰ কাৰণে, আৰ্টিকেল 36 to 51ৰ ভিতৰত আছে। ঠিক আছে, ইয়াত কৈছে যে হুইচ আৰ্টিকেল অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন প্ৰভাইড ইউনিফৰ্ম চিভিল কোড, UCC? কোনটো আৰ্টিকেলত আহে? ভুল থাকিব পাৰে ইয়াত। 44। 44 আৰু কিহত আহে? DPSP, ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি। ঠিক আছে, UCC, DPSP। এইটো কৰক। হুইচ ইজ দ্য ফাৰ্ষ্ট ষ্টেট ইন কাউণ্ট্ৰি আফটাৰ ইণ্ডিপেণ্ডেন্স টু এডপ্ট দ্য UCC? স্বাধীনতাৰ পিছত দেশৰ কোনখন ৰাজ্যই UCC গ্ৰহণ কৰে? এইটো মই নকওঁ। উত্তৰাখণ্ড নে হিমাচল প্ৰদেশ? অ'কে, ৰাইজে পাৰিছে। আই থিংক আপোনালোকে অলপমান এলাৰ্ট হৈ আছে ন? ঠিক আছে, অ'কে, থেংক ইউ এভৰিৱান। এইটো কওক যে হুইচ এমং দ্য ফলোইং ষ্টেটমেণ্ট এবাউট ইণ্ডিয়াজ কনষ্টিটিউশ্যন ইজ ৰং? ঠিক আছে, যে ভাৰতৰ সংবিধানৰ বিষয়ে কোনটো ভুল বুলি কৈছে? যে ইট প্ৰহিবিটছ ডিছক্ৰিমিনেশ্যন অন গ্ৰাউণ্ডছ অফ ৰিলিজন। এইটো চাব হে, ৰং কৈছে নে কাৰেক্ট কৈছে সেইটো সুধিব। যাৰ ইংৰাজীত প্ৰব্লেম হয় অসমীয়াত লিখা আছে, অসমীয়াত পঢ়ি ল'ব। ইট গিভছ অফিচিয়েল ষ্টেটাছ টু ওৱান ৰিলিজন। ইট প্ৰভাইডছ টু অল ইণ্ডিভিজুৱেল দ্য ফ্ৰীডম অফ প্ৰচেছ এণ্ড ৰিলিজন। ইট এনচিয়ৰ ইকুৱেলিটি অফ চিটিজেন উইদিন ৰিলিজিয়াছ কমিউনিটিজ। কোনটো ভুল? ৰ'বা, চি হাউ কেনেকৈ? ইট প্ৰভাইডছ টু অল ইণ্ডিভিজুৱেল দ্য ফ্ৰীডম অফ প্ৰফেশ্যন। কৰেতো, আমাৰ ইণ্ডিয়াত সকলোৱে পাৰে। আমাক ভুল সুধিছে, কোনটো ভুল? য়েছ, বি। ইট গিভছ অফিচিয়েল ষ্টেটাছ টু ওৱান ৰিলিজন। নাই, আমাৰ ইয়াত আছে জানো কোনোবা ৰিলিজনক অফিচিয়েল ষ্টেটাছ দিয়া আছে জানো? নাই দিয়া। ঠিক আছে, অ'কে। কি নেক্সট কুৱেশ্যন? আৰে একো নাই, কৰা হৈ আছে কিন্তু ভুল হৈ আছে। ফাণ্ডামেণ্টেল ডিউটি কোনটো পাৰ্টত আছে? পাৰ্ট 4A। ঠিক আছে, ইয়াত কৈছে হুইচ কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট এডেড ফাণ্ডামেণ্টেল ডিউটি? 42nd এমেণ্ডমেণ্ট এক্ট। অ'কে, গিৰ কৰা হৈ আছে কিন্তু ভুল হৈ আছে হা, এবাৰ চাব নিজে। ইয়াত কৈছে যে এইটো কৰক, হাউ মেনি ফাণ্ডামেণ্টেল ডিউটিজ আৰ ইন ইণ্ডিয়ান কনষ্টিটিউশ্যন? এইটোতো ভুল হৈ আছে। কিমান আছে? 9, 11, 12, 20। কিমানটা ফাণ্ডামেণ্টেল ডিউটি আছে? ইলেভেন। 11 নম্বৰটো কেতিয়া আহিলে? মই জানো এটা ধ্ৰুৱজ্যোতি তালুকদাৰে ক'ব বুলি।
Okay, okay. 2002 কিমান এমেণ্ডমেণ্টটো কিমান আছিলে কিমান নম্বৰ 86 নে 72 নে 84 নে 94 কিমান নম্বৰ আছিল এমেণ্ডমেণ্ট আৰু কোনটো আহিছিলে Okay, 86. Thank you everyone. এইটো কক যে তলৰ under the Constitution of India, which of the following is not fundamental duty? ভাৰতৰ সংবিধানৰ অধীনত তলৰ কোনটো মৌলিক কৰ্তব্য নহয় তলৰ কোনটো মৌলিক কৰ্তব্য নহয় ৰাইট টু এডুকেশ্যন নহয় মই এইটো ভুল কৈছে to vote in the general election. Okay, এইটো আমাৰ not a fundamental duty. ঠিক আছে next question এইটো কৰক যে which constitutional act made elementary education as a fundamental right 86 87 91 92 ভালদৰে কৰিব 86 ঠিক আছে এইটো GST which of the following constitutional amendment is related to goods and service tax GST কোনটো Okay, thank you এইটো কৰক The term secularism was added to the preamble of Indian Constitution by which amendment? ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত ধৰ্ম নিৰপেক্ষতা শব্দটো কোনখন সংশোধনী আইনৰ দ্বাৰা সংযোজন কৰা হৈছিল কিমান এটো কৰক 40 সেকেন্ড সনটো লিখি দিব কিমান সন ওকে ঠিক আছে এটো ইন্ডিয়ান কনস্টিটিউশন ওয়াজ অ্যামেন্ডমেন্ট ফর দ্য ফার্স্ট টাইম কিমান সনত ভাৰতীয় সংবিধানখন প্ৰথমবাৰৰ বাবে সংশোধন কৰা হৈছিল এটো কৰক কিমান সনত ইন্ডিয়ান কনস্টিটিউশন ওয়াজ অ্যামেন্ডমেন্ট ফর দ্য ফার্স্ট টাইম 1951 ঠিক আছে তাৰ পিছত আহিব কেন্দ্ৰীয় চৰকাৰ যদি চাই আমি কাক পাম ৰাষ্ট্ৰপতি থাকিব হয় নে তাতে আমি প্ৰেসিডেন্ট ভাইস প্ৰেসিডেন্ট প্ৰাইম মিনিষ্টাৰ কাউন্সিল অফ মিনিষ্টাৰ এটৰ্নি জেনেৰেল অফ ইণ্ডিয়া এইকেইটাৰে গঠিত হৈছে তো আমি সেন্ট্ৰেল গভৰ্ণমেণ্টৰ বিষয়টো পঢ়িব লাগিব তো তেওঁলোকৰ আমি যদি চাওঁ ইলেকশ্যন অফ প্ৰেসিডেন্ট তাৰপিছত কেনেকৈ ভোটখিনি কাউণ্ট কৰা হয় ভেলু অফ ভোটছ ঠিক আছে দেন আপোনাৰ কোৱালিফিকেশ্যন এণ্ড যেহেতু ৰিভিজন সেশ্যন আপোনালোকক মনত পেলাই দিছোঁ আমি খালি কুৱেশ্যনবোৰ কৰি আছোঁ পাৱাৰ অফ প্ৰেসিডেন্ট তেনেকৈ আৰু কি পাব কি পাৱাৰ আছে প্ৰেসিডেন্টৰ ওকে এই কুৱেশ্যনটো কৰক এই কুৱেশ্যনটো ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াত কৈছে যে হুইচ অফ দ্য ফলোইং ইজ নট এ ৰিকুইচাইড কোৱালিফিকেশ্যন ফৰ ইলেকশ্যন এজ এ প্ৰেসিডেন্ট যে ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচনৰ বাবে তলৰ কোনটো অৰ্হতা প্ৰয়োজনীয় নহয় ইম্পৰ্টেণ্ট কুৱেশ্যন He should be a citizen of India. He should have completed 35 years of age. He should be qualified for election as a member of Rajya Sabha. He should not hold any office of profit. কোনটো অৰ্হতা প্ৰয়োজন নহয় ভালদৰে ভাবি চিন্তি কৰিব এইটো কুলদীপ শইকীয়া লোকসভা হ'ব ইয়েছ এইটো ভুল হৈ আছে এইটো লোকসভা হ'ব ঠিক আছে আমাক নহয় কৈছে এবাৰ চাই লওক যে ৰাষ্ট্ৰপতি হ'বৰ কাৰণে আমাক কি লাগে ক'ত গ'ল বাদ দিয়ক কিন্তু এইটো চাব কোনে কোনে ভোট কৰিব পাৰে এইটো চাই থৈ দিব দ্য ইলেক্টেড মেম্বাৰ অফ বথ হাউচ অফ পাৰ্লিয়ামেণ্ট ঠিক আছে সংসদৰ দুইটা সদনৰ নিৰ্বাচিত সদস্য ইলেক্টেড নট নমিনেটেড ঠিক আছে ইলেক্টেড মেম্বাৰ্ছ অফ লেজিসলেটিভ এছেম্বলিজ এণ্ড ষ্টেট আমাৰ অসম বা যিবোৰ ৰাজ্য আছে তাৰে ইলেক্টেড আৰু ইলেক্টেড মেম্বাৰ অফ লেজিসলেটিভ এছেম্বলি ইউনিয়ন টেৰিটৰী অফ দিল্লী এণ্ড পুডুচেৰী এই দুটা মনত ৰাখিব কেতিয়াবা সুধিব পাৰে যে কোন দুটাই পাৰে দিল্লী এণ্ড পুডুচেৰী ঠিক আছে তো এইখিনি নিৰ্বাচনত কোনে কোনে ভোট কৰিব পাৰে ইলেকশ্যন অফ প্ৰেসিডেন্ট ওকে তাৰ পাছত
জানে চিষ্টেমটো হ'ল আপোনাৰ প্ৰপৰ্চনেল ৰিপ্ৰেজেণ্টেশ্যন আৰু ভেলুটো জানে ভেলুটো আমি ধুনীয়াকৈ বুজাই থৈ দিছোঁ MLA ৰ ভেলু কিমান হয় ভোটৰ ভেলু কিমান হয় আৰু এইখিনি কোৱালিফিকেশ্যন অফ প্ৰেচিডেণ্ট যে হি শুড বি কোৱালিফাইড ফৰ ইলেকশ্যন এজ এ মেম্বাৰ অফ দ্য লোকসভা ঠিক আছে আৰু ভাইচ প্ৰেচিডেণ্টৰ কাৰণে কি হৈ যায় এইটো ৰাজ্যসভা ঠিক আছে আৰু ভাইচ প্ৰেচিডেণ্টৰ কোৱালিফিকেশ্যন ৰাজ্যসভা হয় আৰু ইলেকশ্যন প্ৰচেছটো অলপমান চেঞ্জ হৈ যায় মানে প্ৰচেছটো ঠিকে থাকে মানে কোনে কোনে ভোট দিব পাৰে সেইটো অলপমান চেঞ্জ হৈ যায় প্ৰেচিডেণ্টৰ গোটেইখিনি কি হ'ব ইলেক্টেড অ'কে আমি অলপ পাছত গম পাম বাকী যদি চাই পাৱাৰখিনিতো আমি জানোৱেই কি পাৱাৰ আছে কিমান নম্বৰত আছে এইটো কৈছে যে হুইচ অফ দ্য ফলোয়িং আৰ্টিকলছ গিভছ দ্য পাৱাৰ টু প্ৰেচিডেণ্ট টু প্ৰমলগেট অৰ্ডিনেন্স মেকিং পাৱাৰ কোনটো আৰ্টিকলত আছে 123 ঠিক আছে এইকেইটা চাই থৈ দিব ইলেকশ্যন অফ প্ৰেচিডেণ্ট আপোনাৰ 154ত পায় তাৰপিছত আপোনাৰ মেইনলি যদি চাই এইটো কৰক যে হুইচ অফ দ্য ফলোয়িং আৰ্টিকলছ গিভছ পাৱাৰ টু প্ৰেচিডেণ্ট টু গ্ৰাণ্টছ পাৰ্ডনছ অ'কে তলৰ কোনটো অনুচ্ছেদে ৰাষ্ট্ৰপতিক ক্ষমা প্ৰদানৰ ক্ষমতা প্ৰদান কৰে আৰ্টিকল 72 এইটো মনত ৰাখি থৈ দিব ঠিক আছে একেটা ইম্পৰ্টেণ্ট হয় আৰু 76 আৰ্টিকলটো এটৰ্নি জেনেৰেল অফ ইণ্ডিয়া তেওঁৰ লগত আহে প্ৰেচিডেণ্টৰ ইয়াতে খতম হৈ যায় এইকেইটা ইম্পৰ্টেণ্ট আৰ্টিকল এইটো কৰক যে হুইচ অফ দ্য ফলোয়িং ডাজ নট পাৰ্টিচিপেট ইন দ্য ইলেকশ্যন অফ প্ৰেচিডেণ্ট কোনে পাৰ্টিচিপেট নকৰে The elected member of both House of Parliament, the elected members of the Legislative Assembly of the state, the elected members of the Legislative Assembly of the Union Territories of Delhi and Puducherry, nominated member of Rajya Sabha, kune nokore. D. Okay, nominated member nokore. Rajya Sabhat মনোনীত সদস্য তাৰপিছত ভাইচ প্ৰেচিডেণ্ট আহিব আৰু এটা মনত ৰাখিব যে ভাইচ প্ৰেচিডেণ্টৰ ইলেকশ্যনত কোনে কোনে ভোট দিব পাৰে ইয়াতে লিখা আছে যে ইট কনচিষ্ট বোথ ইলেক্টেড এণ্ড নমিনেটেড মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট ইন কেছ অফ প্ৰেচিডেণ্ট অনলি ইলেক্টেড মেম্বাৰ্ছ ঠিক আছে ইয়াতে নমিনেটেড এণ্ড ইলেক্টেড দুইটা মানুহে পাৰে বাট মনত ৰাখিব ইট ডাজ নট ইনক্লুড মেম্বাৰ্ছ অফ দ্য ষ্টেট লেজিছলেটিভ এছেম্বলি ষ্টেট লেজিছলেটিভ এছেম্বলিৰ মেম্বাৰবোৰ ইনক্লুড নহয় ইলেকশ্যন অফ ভাইচ প্ৰেচিডেণ্ট কিন্তু ইলেকশ্যন অফ প্ৰেচিডেণ্টত বিধানসভা ৰাজ্যৰ বিধানসভাসমূহৰ ইলেক্টেড মেম্বাৰসমূহ কি হৈছিলে তাত ইনক্লুড আছিলে ইয়াত অকল ভাইচ প্ৰেচিডেণ্টত অকল ইট কনচিষ্ট অফ বোথ ইলেক্টেড এণ্ড নমিনেটেড মেম্বাৰ্ছ অফ পাৰ্লিয়ামেণ্ট ঠিক আছে এইটো ভুল নকৰিব বাৰ কৈছোঁ ভুল নকৰিব আৰু কোৱালিফিকেশ্যন যদি চাই বাকী সকলোবোৰ একেই ইয়াত হি শুড বি কোৱালিফাইড ফৰ ইলেকশ্যন এজ এ মেম্বাৰ অফ ৰাজ্যসভা তাত আছিল লোকসভা অ'কে তো বল্ড কৰা হৈ আছে যিখিনি ইম্পৰ্টেণ্ট পইণ্ট অ'কে আৰু এইবোৰতো জানি কুৱেশ্যনখিনি কৰিব পাৰে ইয়াত লিখা আছে দ্য ভাইচ প্ৰেচিডেণ্ট ইজ দ্য এক্স অফিচিঅ' চেয়াৰমেন হুইচ অফ দ্য ফলোয়িং কিহৰ হয় চব টিক কৰা আছে কাৰণে শুদ্ধ নহ'ব পাৰে ৰাজ্যসভা অ'কে য়েছ কুলদীপ শইকীয়া ইউ আৰ ৰাইট নাও Which of the following articles deals with the election of vice president? কোন হয় নাম ক'ব পাৰিব এওঁ কোন হয় নামটো election of vice president মনত ৰাখিব article 66 ফুল নেমটো ক'ব পাৰিব জগদীশ ওকে জগদীশ না জগদীপ ঠিক আছে নেক্সট হু ইজ দ্য সুপ্ৰিম কমাণ্ডাৰ অফ ডিফেন্স ফৰ্চেছ অফ ইণ্ডিয়া সুপ্ৰিম কমাণ্ডাৰ কোন হয় প্ৰেচিডেণ্ট ঠিক আছে মনত ৰাখিব ৰাষ্ট্ৰপতি আৰু হু ৱাজ দ্য ফাৰ্ষ্ট চিফ ডিফেন্স ষ্টাফ CDS যি হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হৈছিলে বিপিন ৰাৱাট ঠিক আছে এইটো মনত ৰাখিব তাৰপিছত আমি প্ৰাইম মিনিষ্টাৰ পাম প্ৰাইম মিনিষ্টাৰৰ যি কাম আছে সেইখিনি আমি চাব লাগিব তেওঁ কিহৰ মেম্বাৰ হয় কেনেকৈ কি কৰে
তো পাৰ্লিয়ামেণ্টৰ বিষয়ে চাব লাগিব পাৰ্লিয়ামেণ্টত আমি কি পাম দ্য প্ৰেচিডেণ্ট দ্য কাউন্সিল অফ ষ্টেট দ্য হাউচ অফ পিপল দেন ৰাজ্যসভাৰ কম্পজিশ্যন আপোনালোকে জানে টোটেল কিমান আছে ৰাজ্যসভাৰ 250 ইয়াৰে 238 জন কি হয় নিৰ্বাচিত আৰু 12 জন মনোনীত ওকে দেন লোকসভাৰ কিমান মেক্সিমাম কিমান আছিল 5 কিমান 50 আৰু বৰ্তমান যদি চাই এট প্ৰেজেন্ট কিমান 245 মেম্বাৰ্ছ আছে আউট অফ দিস 229 মেম্বাৰ্ছ আৰ ইলেক্টেড ঠিক আছে 4 মেম্বাৰ ইউনিয়ন টেৰিটৰি আৰু 12 মেম্বাৰ are nominated by president ঠিক আছে দুটা নকৰে আজিকালি আৰু অতৰাই দিলো নেকি মই অতৰাই দিয়া নাইতো আগৰ পিডিএফ ঠিক অতৰো আছে আৰু লোকসভা 550 maximum out of 530 okay আৰু কিন্তু এট প্ৰেজেন্ট যদি চাই কিমান আছে 543 আৰু কোৱালিফিকেশ্যন এখিনি ৰাজ্যসভাৰ কাৰণে 30 বছৰ লাগিব মনত ৰাখিব যে এজটো যদি খুদে কোৱালিফিকেশ্যন অফ এ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট হি মাষ্ট নট বি লেছ দেন 30 ইয়াৰ্ছ ইন কেছ অফ ৰাজ্যসভা আৰু 25 ইয়াৰ্ছ ইন কেছ অফ লোকসভা 30-25 এই দুটা আপোনালোকে খেলি মেলি নকৰিব ঠিক আছে কুৱেশ্যন চাওঁ আমি এইবোৰ কৰি দিলে বহুত সময় লাগিব স্পীকাৰ প্ৰটেম চাব এবাৰ স্পীকাৰ প্ৰটেম নিউজত আছিল লিডাৰ অফ অপজিশ্যন চাব বেছি চাব নালাগে যিখিনি মই মাৰ্ক কৰি থৈ দিছোঁ সেইখিনি চালেই হৈ যাব বাকী বিল কেইখন কেনেকৈ পাছ হয় সেইখিনি চাবলৈ ট্ৰাই কৰিব জেপিচি চাব বাজেট চাব এটাতো বাজেট 26 আহি গ'লেতো আগৰ বাজেটটো উলিয়াই আনিম বাৰু এইটো বাদ দিয়ক আৰু এইটো কৰকচোন হু প্ৰেজেণ্ট দ্য বাজেট ইন পাৰ্লিয়ামেণ্ট সংসদত বাজেট কোনে উপস্থাপন কৰে এইটো বাদ দিয়ক এইটো নালাগে কৰিব হু প্ৰেজেণ্ট দ্য বাজেট ইন পাৰ্লিয়ামেণ্ট সংসদত বাজেট কোনে উপস্থাপন কৰে ফাইনেন্স মিনিষ্টাৰ ঠিক আছে এইটো ফুল ফৰ্ম অফ জিএছটি দীপিকাত আছে কৈছে বি গুডছ এণ্ড ছাৰ্ভিচ টেক্স নে গুডছ এণ্ড ছাপ্লাই টেক্স কোনটো হ'ব বি লক কিয়া যায় অ'কে এইটো জিএছটি ইমপ্লিমেণ্টেড ইন ইণ্ডিয়া কেতিয়াৰে পৰা ইমপ্লিমেণ্ট কেতিয়াৰে পৰা 1 জানুৱাৰী 2017 1 এপ্ৰিল 2017 1 মাৰ্চ 1 জুলাই কেতিয়াৰে পৰা এইটো কৰক এইটো হৈ গ'ল এইটো গুডছ এণ্ড ছাৰ্ভিচ 1 এপ্ৰিল কিমানজন আছে 1 জানুৱাৰী কিমানজন আছে আৰু 1 জুলাই কিমানজন আছে 1 মাৰ্চ কিমানজন আছে 1 এপ্ৰিল আৰু 50-50 ইমপ্লিমেণ্ট জুলাইৰ পৰা হৈছিলে 1 জুলাই ঠিক আছে ভুল নকৰিব ইমপ্লিমেণ্ট 1 জুলাই ওকে নীতি আয়োগ কেতিয়া গঠন কৰা হৈছিল কিমান চনত 14 নে 15 আৰু জনাওক যে নীতি আয়োগৰ শেষৰজন চেয়াৰমেন কোন আছিলে Who was the last chairman of নীতি আয়োগ এইটো লিখা নাই কিন্তু মই সুধিছোঁ অপশ্যন লাগিব নেকি অপশ্যন এ দিম মই ৰ'ব মই লিখিবলৈ দিগদাৰ মাউচত তথাপিও অপশ্যন এ দিছোঁ মই ৰঘুৰাম ৰাজন অপশ্যন বি দিছোঁ মই মনমোহন সিং অপশ্যন চি দিছোঁ মই নৰেন্দ্ৰ মোদী অপশ্যন ডি দিছোঁ পিতাম্বৰম কোন হয় শেষৰজন নীতি আয়োগৰ শেষৰজন চেয়াৰমেন লাষ্ট সৰি প্লানিং কমিশ্যনৰ শেষৰজন চেয়াৰমেন সৰি প্লানিং কমিশ্যনটো অঁতৰাই ফালে নীতি আয়োগ অহা হৈছিলে মই কোৱাত ভুল কৰিছোঁ তো প্লানিং কমিশ্যনৰ শেষৰজন মোদী আছিলে চ' মনমোহন সিং নহয়
মনমোহন সিং নহয়, শেষৰজন নৰেন্দ্ৰ মোদী। ঠিক আছে, এইটো মই কওঁতে ভুল কৰি দিলোঁ। Now, who is the chairperson of GST Council? GST Councilৰ chairperson কোন হয়? ফাইনেন্স মিনিষ্টাৰ। ঠিক আছে, অ'কে। ৰূপাই ঠিকে কৈছে মোদী। হা, এইটো কৰক, এইটো হুইচ আৰ্টিকল অফ কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ডিলছ উইথ ডেফিনেশ্যন অফ মানি বিল? ধন বিধায়কৰ হুইচ আৰ্টিকল অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ডিলছ উইথ দ্য ডেফিনেশ্যন অফ মানি বিল? 110 নে 109? ডেফিনেশ্যন কৈছে আমাক, ভালদৰে কওক। 30 ছেকেণ্ড সময় দিছোঁ। ঠিক আছে, অ'কে। এ মানি বিল কেন বি ইন্ট্ৰডিউচ। মানি বিল কেৱল উত্থাপন কৰিব পাৰি ক'ত? অনলি ইন দ্য লোকসভা, অনলি ইন দ্য ৰাজ্যসভা, বোথ ইন লোকসভা এণ্ড ৰাজ্যসভা, নাইডাৰ লোকসভা নৰ ৰাজ্যসভা। মানি বিল অনলি ইন, ভালদৰে পঢ়ি চাব দেই, কেৱল শব্দটো আছে। বোথ লোকসভা এণ্ড ৰাজ্যসভা হ'ব নে অনলি ৰাজ্যসভা হ'ব নে অনলি লোকসভা হ'ব? অ'কে, লক কিয়া যায়। ঠিক আছে, শুদ্ধ এনচাৰ হ'ব অনলি ৰাজ্য নহয়, অনলি লোকসভা। অ'কে, ঠিক আছে। দেন সুপ্ৰিম কোৰ্ট আহিব। সুপ্ৰিম কোৰ্টৰ আমি জাজবোৰ চাব লাগিব। সুপ্ৰিম কোৰ্টৰ কেইটামান আৰ্টিকল ৰিচেণ্টলি নিউজত আছিলে, ৰিভিউ অফ জাজমেণ্ট। দেন আপোনালোকৰ আৰু এইটোতো গম পাই গ'ল যে পাৰ্লিয়ামেণ্ট এনাবলছ ইণ্ডিয়ান চিটিজেন টু পাৰ্টিচিপেট ইন ক'ত? সংসদে ভাৰতীয় নাগৰিকক অংশগ্ৰহণ কৰিবলৈ সক্ষম কৰে ক'ত? কিহত? ডিচিশ্যন মেকিং প্লাছ কণ্ট্ৰল অফ গভৰ্ণমেণ্ট, বোথ এ এণ্ড বি, মনত ৰাখিব। Representative to the parliament are chosen by who? People of India. কৰা আছে এইকেইটা, বাট ষ্টিল কৰক। Who is the final interpreter of our constitution? কোন হয়? এইটো ভুল হৈ আছে, হা, সেইটো ভুল হৈ আছে। মই কেছ কেইটা পঢ়াই দিম বাৰু, এতিয়া নালাগে, কৈ আছোঁ বাৰু। এইটো কওক, এইটো মোৰ ভুল হৈ আছে, ভালদৰে কওক। ভুলো থাকিব পাৰে, এইটো শুদ্ধ যে থাকিব কি কথা আছে। সংবিধানৰ চূড়ান্ত ব্যাখ্যাকাৰী সুপ্ৰিম কোৰ্ট। নাই, ইয়াত সুপ্ৰিম কোৰ্ট অপশ্যনতে নাইচোন। অ'কে, নিজে ভাবিব লাগিব যে ইয়াতে অপশ্যনটো কোনটো বেছি কাৰেক্ট হ'ব। ঠিক আছে, অ'কে। ইয়াত নাম্বাৰ অফ লোকসভা কনষ্টিটুৱেঞ্চি ইন আছাম, অসমৰ পৰা লোকসভাৰ সমষ্টিৰ সংখ্যা কিমানটা? নাই, মই এইটো কোৱা নাই, মানে কেতিয়াবা অপশ্যনত যিকোনো থাকে, অপশ্যনটো আপুনি ভাবিব লাগিব যে কোনটো বেছি হেৰি হয়। ঠিক আছে, তো এনেকুৱা নহয় যে যিটো বুকত আমি ডাইৰেক্ট পঢ়োঁ সেইটো থাকিব, তেনেকুৱা নহয়। অ'কে, লোকসভা 14টা, বিধানসভা কিমানটা? ঠিক আছে, তাৰ পাছত সেইটো কৰা হৈ আছে, হু এপইণ্টছ দ্য চিফ ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া? ভাৰতৰ মুখ্য নিৰ্বাচন আয়ুক্তক কোনে নিযুক্তি দিয়ে? মোক কওক যে চিফ ইলেকশ্যন কমিশ্যনাৰৰ টাৰ্ম কিমান বছৰ, কিমান বয়স, বা কিমান কেতিয়ালৈকে থাকিব পাৰে? ইয়াৰ এনচাৰ বাৰু প্ৰেচিডেণ্ট অফ ইণ্ডিয়া হয়ে। এইটো হোৱাট ইজ দ্য এজ অফ এ পাৰ্চন হু কেন কণ্টেষ্ট ইলেকশ্যন ফৰ লোকসভা ইন ইণ্ডিয়া? কিমান বছৰ? 6 or 65, but whichever is earlier. অপশ্যন চাব, অপশ্যনত কেতিয়াবা কি থাকিব? 6 থাকিব, 65 থাকিব, 6 or 65 whichever is earlier থাকিব। চ' যিটো বেছি কাৰেক্ট অপশ্যন সেইটো চাবলৈ ট্ৰাই কৰিব।
25 লোকসভা, 30 ৰাজ্যসভা, 35 কিহৰ কাৰণে? প্ৰেচিডেণ্ট বা ভাইচ প্ৰেচিডেণ্ট। ঠিক আছে, অ'কে অ'কে। তাৰপিছত ষ্টেট গভৰ্ণমেণ্ট আহিব। মেইনলি ষ্টেট গভৰ্ণমেণ্ট আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্ট আমাৰ ছেইম হেৰিটেজ চলে, কি কয় পাৰ্লিয়ামেণ্টাৰী গভৰ্ণমেণ্ট। ষ্টেট গভৰ্ণমেণ্টৰ আমাৰ মেইন কোন হ'ব? গভৰ্ণৰ। দেন চিফ মিনিষ্টাৰ আহিব, কাউঞ্চিল অফ মিনিষ্টাৰ আহিব। তাৰপিছত ষ্টেট গভৰ্ণমেণ্টত আহি যাব হাইকোৰ্ট আৰু সুপ্ৰিম কোৰ্টৰ জাজৰ কোৱালিফিকেশ্যন, হাইকোৰ্টৰ কোৱালিফিকেশ্যন এইটো চাব। খালি এটা মনত ৰাখিব যে হাইকোৰ্টৰ যি জাজ তাৰ 62 ইয়াৰ্ছ, অ'কে। সুপ্ৰিম কোৰ্টৰ 65 ইয়াৰ্ছ। এই দুটা আপোনালোকে ভুল নকৰিব কাৰ্যকাল। ঠিক আছে, অ'কে। আজিৰ কাৰণে আমি ইমানতে সামৰিব লাগিব। আমি বহুখিনি কুৱেশ্যন কৰিলোঁ, বহুখিনি ৰিভাইজ কৰিলোঁ। বাকী আছে আমাৰ বহুতো ইউনিয়ন লিষ্ট, ষ্টেট লিষ্ট, তাৰপিছত বিভিন্ন কিছুমান স্পেচিয়েল আৰ্টিকেল আছে, যেনেকৈ আৰ্টিকেল 371B স্পেচিয়েল প্ৰভিজন উইথ ৰেচপেক্ট টু দ্য ষ্টেট অফ আছাম। বাকী বহুত ভাল ভাল আৰ্টিকেল আছে। দেন আমি লোকেল গভৰ্ণমেণ্টৰ বিষয়ে পঢ়িব পাৰিম। আৰু আপোনালোকে যদি বিচাৰে কণ্টেক্ট কৰক 8822614404। সকলোবোৰ PDF এনেকৈ পইণ্ট ৱাইজ পাই যাব। চ' আপোনালোকে ধুনীয়াকৈ কুৱেশ্যনো কৰিব পাৰিব আৰু কনচেপ্টবোৰ ল'ব পাৰিব। আৰু ভাল ভালকৈ বস্তুবোৰ আছে, বহুত বেছি নাই, যিমানখিনি বস্তু লাগে সিমানখিনি আছে। আৰু পঢ়ি ভাল পাব, সকলোৱে বুজি পোৱাকৈ আমি বনাই থোৱা আছে অফিচিয়েল লেংগুৱেজ। কোনো এটা টপিক ভালদৰে মানে এৰা নাই, একদম যিমানখিনি আছে সিমানখিনি ধুনীয়াকৈ কৰা হৈ আছে। ঠিক আছে, চ' কালিলৈ আমি বাকীখিনি ৰিভাইজ কৰাই দিম। ছাবজেক্ট ৱাইজ আমি যিমান পাৰোঁ কমপ্লিট কৰাবলৈ ট্ৰাই কৰিম। মেথছ কৰাম, আহিব আপোনালোকে লাইভত। চ' ফাইনেন্স কমিশ্যনৰ বিষয়েও আছে, গুডছ এণ্ড ছাৰ্ভিচ টেক্সৰ বিষয়েও আছে, কম্পিউটাৰ এণ্ড অডিটৰ জেনেৰেলৰ বিষয়েও আছে। ফ্ৰী অফ কষ্টে চলি আছে চব। আপোনালোকে নিবিড় মৰাণ ক'ত পইচা লৈ আছোঁ, ইমান এইবোৰ ক্লাছ কৰাই আছোঁ, 500 এতিয়ালৈকে ক্লাছ দিছোঁ ফ্ৰী অফ কষ্ট। এইটো লাষ্ট কুৱেশ্যন কৰি ফালে আমাক বিদায় দিয়ক যে হু একৰ্ডছ ৰিকগনিশ্যন টু ভেৰিয়াছ পলিটিকেল পাৰ্টিজ ইন ইণ্ডিয়া এজ নেশ্যনেল অৰ ৰিজনেল পাৰ্টি। কোনে কৰে? এইটোৰে আজি আমাৰ ক্লাছটো সামৰণি মাৰিম। অ'কে অ'কে, ঠিক আছে ঠিক আছে। এইবোৰ আমাৰ কিছুমান ইম্পৰ্টেণ্ট আৰ্টিকেলছ আছে যিখিনি পৰীক্ষাত আহি থাকে, চিডিউলখিনি আছে আৰু কুৱেশ্যন। অ'কে, থেংক ইউ। তো এইটো আছিল আমাৰ ক'ত গ'ল, ৰ'ব এক মিনিট, ইণ্ডিয়ান পলিটি। ছায়েন্সৰটো কৰাইছোঁ ন, এইখিনি ৰিফ্লেকশ্যন, ৰিফ্লেকশ্যন, বিস্তুৰণ, এইবোৰতো কৰাইছোঁ কুৱেশ্যনবোৰ ছায়েন্স। তো এইটো আপোনাৰ মেইন MCQ আছে মেইনলি এইটোত। গুড নাইট এভৰিৱান। আমি আহিম কালিলৈ। স্পেচিয়েল PDF সেইখিনি কৰাইছোঁ ন। এইবোৰে বহুত বেছি পঢ়ি থাকিব নালাগে, ইমানখিনি যদি ভালকৈ পঢ়ি থাকে, ৰিভাইজ কৰি থাকে বাৰ বাৰ, ইয়াৰ ভিতৰতে কুৱেশ্যনবোৰ আহিব। ঠিক আছে, কালি কি কৰিম ডিপেণ্ড কৰিব, যিহেতু মানুহ কম আছে, ইমান কম মানুহত পঢ়ায়ো ভাল নালাগে। তো 10জন 12জন মানুহততো নপঢ়াওঁ। চ' এইটো মেথছ কৰালে 2জন 3জন মানুহ থাকে, ছায়েন্স কৰালে 4-5জন মানুহ থাকে। সেইকাৰণে আজিকালি ক্লাছবোৰ কৰোৱা কমাই দিছোঁ। চ' আই থিংক বহুত আছে ন, এভেইলেবল আছে, আপোনালোকে পাই যাব। গতিকে মই নকৰালেও ক'ৰবাত নহয় ক'ৰবাততো বস্তুবোৰ কৰাবই, তো আপোনালোকে ভালদৰে হ'লেও চাব পাৰিব। সেইকাৰণে মই এনেই কৰাই সময়খিনি ৱেষ্ট কৰা যায়। ঠিক আছে, ইউটিউবততো ক'ৰবাত নহয় ক'ৰবাত পাই যাব ক্লাছবোৰ। ছায়েন্সখিনিও মই সেইকাৰণে বন্ধ কৰি দিলোঁ। মানে কি হয়, সময় বহুত যায় এইবোৰ বনাওঁতে, PDF বনাওঁতে, কণ্টেণ্ট বিচাৰোঁতে। কিন্তু যদি ধৰক প্ৰয়োজনেই নাথাকে কাৰো, তেনেহ'লে কৰি ফালে ভাল নালাগে, সেইখিনি কৰিব মন নাযায়। ঠিক আছে, সমস্যা সেইটোৱেই। ছায়েন্সখিনি মই সেইকাৰণে বাদ দিলোঁ ছেশ্যনটো বনোৱা। অ'কে, থেংক ইউ।